হাই হ্যালো নমস্কার, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল পিংকুল কিষণ। আজি আমি মানে লগৰ কেইজনে মিলি ৰাতি ইয়াতে পার্টি এটা আয়োজন কৰিছিলো, আৰু এই পার্টিটো সংগীতো থাকিব, পার্টির লগত আমাৰ সংগীত থাকিব। আমাৰ লগৰ আছে অমৃত আছে, মোৰ ভাইটি, মোৰ বন্ধু পৰশমণি বৰঠাকুৰ, এইফালে আছে দেৱাশিষ, দেৱাশিষ তাবলাত আছে আমাৰ পৰশমণি বৰঠাকুৰ, এইফালে কৌস্তৱ আছে কীবোৰ্ডত, আৰু টিংকু আছে টিকি মাৰিবৰ কাৰণে, আৰু দুই এজন আছে, বিদ্যুৎ আছে আমাৰ ছাৰ আছে, টিউশ্যন কৰাইছিলে ক্লাছ 9-10 টিউশ্যন কৰাইছিলে দীপক ছাৰো আছে, ছাৰ আহিছে, এইটো অকণ চাউণ্ডটো বন্ধ কৰি দিয়ে। আজি সঁচাকৈ আমি সৌভাগ্য, বহুত বছৰ হৈছে ছাৰৰ লগত একেলগে মানে এটা পাৰ্টি কৰিব পাৰিছোঁ, আৰু সঁচাকৈ আজি মানে সৌভাগ্য ছাৰক লগ পাই। ছাৰে আমাক টিউশ্যন কৰিছিলে ক্লাছ 9-10 টিউশ্যন কৰিছিলে, আৰু ছাৰ এতিয়া এটা ধুনীয়া ডেজিগনেশ্যন লৈ চৰকাৰী চাকৰি এটা কৰি আছে ইঞ্জিনিয়াৰ পোষ্টত, আৰু ছাৰক আজি লগ পালোঁ। ছাৰ কেনেকুৱা অনুভৱ কওকচোন আপোনাৰ? ভাল লাগিছে, বহুত ভাল লাগিছে আজি, হয় বহুত দিন মোৰ লগ পাই সঁচাকৈ ভাল লাগিলে, হয় আজি ছাৰো থাকিব, আমাৰ পৰশমণি আছে, পৰশমণিয়ে ধুনীয়া এটা গান গাব, মোৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক আজি এই পৰিৱেশটো ধুনীয়াকৈ দেখাই থাকিম যিজন হয়। এইফালে দেৱাশিষ আছে গিটাৰিষ্ট, এইফালে কীবোৰ্ডত আছে কৌস্তৱ, আৰু আমাৰ ছাৰে সহযোগ কৰিব, ছাৰে বৰ ধুনীয়া ধুনীয়া গান গায়, ছাৰেও সংগীত প্ৰিয় হয় ছাৰো। মই মোৰ ভিডিঅ'টোৰ জৰিয়তে আজিৰ পৰিৱেশটো আপোনালোকক দেখাই দিব চেষ্টা কৰিম, ভিডিঅ'টো চাই থাকক, আজি এণ্টাৰটেইনমেণ্ট হ'ব, আপোনালোকে নিশ্চয়কৈ ভাল পাব, চাই থাকক। বিদ্যুতে সম্ভৱ বনোৱা কোণত লাগি আছে আমাৰ বিদ্যুৎ, এইফালে বিদ্যুতে লাগি আছে, এইফালে আগফালে হৈ আছে সংগীত, আৰু এইফালে ভিতৰত হৈ আছে ৰন্ধা বঢ়াৰ কাম, এইফালে খুৰি লাগি আছে, খুৰি সহযোগিতাত আছে, আজি বিদ্যুতক দিছে মেইন কামখিনি, আৰু বিদ্যুতে যিহেতু মই কৈ থাকোঁ আপোনালোকে মোৰ ভিডিঅ'ত গমেই পায় বিদ্যুতে বৰ ধুনীয়া ৰান্ধে, গতিকে এইটো দায়িত্ব বিদ্যুতৰে পৰে আৰু প্ৰতিবাৰে, বেয়া পালেও উপায় নাই আৰু ভাল ৰান্ধে কাৰণে। আৰু আজি পৰিৱেশটো দেখাই থাকিম আপোনালোকক, মুখী ফুল প্রিয়তমা
আজি আমি গোটেইকেইজন লগৰ লগ হৈ এটা ভাবিলোঁ পাৰ্টি কৰোঁ। আৰু এইফালে পিংকু আছে, তোলৈ আমি অকণমান সকলোৱে যিহেতু সংগীত ভাল পায়, সংগীত প্ৰিয় মানুহ আমি, গতিকে অলপ ফূৰ্তি কৰিছোঁ। এইফালে আমাৰ পৰশে স্কুল লাইফত বৰ ধুনীয়াকৈ গান গাইছিলে, সেইটোৰ পৰা আঁতৰি গৈছে, কিন্তু ল'ৰাজন কিন্তু সংগীত প্ৰিয় আছিলে, বৰ সংগীত ধুনীয়াকৈ পৰিৱেশন কৰিছিলে আগতে স্কুলতো। স্কুলৰ যিকোনো অনুষ্ঠানত আমাৰ পৰশমণি বৰঠাকুৰ, মোৰ বন্ধু সোমে, ধুনীয়াকৈ সংগীতত সঁচাকৈ কৈছোঁ সোমে কিন্তু আগতে বৰ ধুনীয়া গান গাইছিলে, এতিয়াও গায়, কিন্তু এতিয়া ধৰা ৰিহাৰ্চেল নকৰে কাৰণে। আৰু এইফালে আমাৰ আছে দেৱাশিষ, এইফালে আছে আমাৰ কৌস্তভো বৰ ধুনীয়া গান গায়, কৌস্তভ এজন আমাৰ পিংকুৱে খালি টিকি মাৰে ধুনীয়া ধুনীয়া। আৰু আমি এনেকৈ হাঁহি ধেমালি কৰি গান চান গাই সময় পাৰ কৰিলোঁ, আৰু এতিয়া ভাত খাবৰ সময় হ'ল। আমাক প্ৰতিটো পাৰ্টিতে কিন্তু খুৰীয়ে যথেষ্ট সহায় কৰে, বিদ্যুতৰ মা হয়, যথেষ্ট আমাক সহায় কৰি দিয়ে। আৰু আজি আমাৰ বেছি আইটেম নাই, অকল মাংস ভাত চিকেন আছিলে, বিদ্যুতে মাংসটো বনালে আপোনালোকক আগতে দেখাইছোঁৱেই। তো এনেকৈয়ে আমি আজি পাৰ্টিটো সমাপ্ত কৰিলোঁ, আৰু নেক্সট আপোনালোকৰ মাজলৈ ধুনীয়া ধুনীয়া ভিডিঅ' মই লৈ আনি থাকিম, চাই থাকিব মোৰ ভিডিঅ'বোৰ। আজি জাষ্ট এটা সৰু সুৰা ভিডিঅ' এটা আপোনালোকৰ মাজলৈ আগবঢ়ালোঁ, নাজানো কেনেকুৱা পালে আপোনালোকে, কিন্তু আমি সঁচাকৈ ভালকৈ উপভোগ কৰিলোঁ আজি এই নিশাটো বিদ্যুতৰ ঘৰত। তো সেইকাৰণে ভাবিলোঁ আপোনালোকৰ মাজলৈ এটা সৰুকৈ ভিডিঅ' আগবঢ়াওঁ, সেইটো কাৰণে ভিডিঅ'টো কৰিলোঁ। আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে মোৰ পিংকুল বিছনা নামেৰে থকা চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা ৰাখিছোঁ। পুনৰ আপোনালোকৰ মাজলৈ ভাল ভাল ভিডিঅ' আনি থাকিম, চাই থাকিব ভিডিঅ'বোৰ।